নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে আসাম ষ্টাডি ইনফো চেনেলটিলে পুনৰবাৰ স্বাগতম জনাইছোঁ। ছাত্ৰ-ছাত্ৰীসকল যোনসকল ছাত্ৰ-ছাত্ৰীয়ে 2023 বৰ্ষত এবাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিব তেওঁলোকৰ বাবে এই ভিডিঅ'টো অত্যন্ত প্ৰয়োজনীয় হয়। তোমালোকে আজি ভিডিঅ'টো শেষলৈকে চাই যাবা, স্কিপ নকৰিবা। আৰু মই এইটো প্ৰথম খণ্ড তোমালোকৰ মাজলৈ লৈ আহিছোঁ। তোমালোকক মই এডুকেশ্যনৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈ আহিছোঁ যিকেইটা পৰীক্ষাৰ বাবে অতিকৈ লাগতিয়াল। এইটো মই প্ৰথম খণ্ড আনিছোঁ, তোমালোকৰ বাবে আৰু নেক্সট খণ্ড আনি থাকিম। তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবা, নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা দৈনিক ভিডিঅ'খন পাই থাকিবলৈ। নিশ্চয়কৈ এই ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু নিজৰ বন্ধু বান্ধৱীৰ লিংকটো শ্বেয়াৰ কৰি দিবা। তো ব'লা আজি আমি কুৱেশ্যনটা আৰম্ভ কৰোঁ। ইয়াত প্ৰথমটো কুৱেশ্যন তোমালোকৰ মাজলৈ আহিলে, শিক্ষা আয়োগ 1964 পৰা 66 অধ্যক্ষ কোন আছিল? উত্তৰ তোমালোকে চাবা, শিক্ষা আয়োগ 1964 পৰা 66 অধ্যক্ষ ডক্টৰ DS কোঠাৰীয়ে আছিল। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা, ইয়াত আছে প্ৰাথমিক শিক্ষাৰ বিকাশৰ বাবে ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে পৰামৰ্শ দিয়া কাৰ্যসূচীটোৰ নাম কি? উত্তৰ তোমালোকে চাবা, প্ৰাথমিক শিক্ষাৰ বিকাশৰ বাবে ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে পৰামৰ্শ দিয়া কাৰ্যসূচীটোৰ নাম হ'ল অপাৰেশ্যন ব্লেকবৰ্ড। তোমালোকে স্ক্ৰীনত দেখিছা এইটো অপাৰেশ্যন ব্লেকবৰ্ড, এইটো গুৰুত্বপূৰ্ণ হয়, তোমালোকে চাই থবা। তাৰপিছত কুৱেশ্যনটো তোমালোকে মন কৰিবা, ইয়াত লিখা আছে শিক্ষাৰ গাঁথনি 10-2-3 হ'ব লাগে বুলি কোনখন আয়োগে পৰামৰ্শ দিছিল? ইয়াত উত্তৰটো আছে শিক্ষাৰ গাঁথনি 10-2-3 হ'ব লাগে বুলি কোঠাৰীয়ে আয়োগে পৰামৰ্শ দিছিল। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা, শিক্ষা আয়োগে 1964 পৰা 66 আন এটা নাম কি? উত্তৰটো তোমালোকে মন কৰিবা, শিক্ষা আয়োগ 1964 পৰা 66 আন এটা নাম হ'ল কোঠাৰী আয়োগ। তাৰ পাছতে আছে অসমৰ প্ৰথমখন মাধ্যমিক বিদ্যালয়ৰ নাম কি? উত্তৰটো তোমালোকে মন কৰিবা, অসমৰ প্ৰথমখন মাধ্যমিক বিদ্যালয়ৰ নাম হ'ল কটন কলেজিয়েট হাইস্কুল। নেক্সট কুৱেশ্যন তোমালোকে চাবা, মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত নিযুক্ত প্ৰথমখন আয়োগৰ নাম লিখা। উত্তৰটো তোমালোকে চাবা, মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত নিযুক্ত প্ৰথমখন আয়োগৰ নাম হ'ল 1952 পৰা 53 চনৰ মুডালিৰ আয়োগ। তোমালোকে স্ক্ৰীনত দেখি থকা এইটো কুৱেশ্যনলৈ মন কৰিবা। কুৱেশ্যনটো আছে শিক্ষাৰ এটা গুৰুত্বপূৰ্ণ লক্ষ্য হিচাপে আধুনিকৰণ প্ৰক্ৰিয়াক ত্বৰান্বিত কৰাৰ পৰামৰ্শ কোনে আগবঢ়াইছিল? উত্তৰটো চাবা, শিক্ষাৰ এটা গুৰুত্বপূৰ্ণ লক্ষ্য হিচাপে আধুনিকৰণ প্ৰক্ৰিয়াক ত্বৰান্বিত কৰাৰ পৰামৰ্শ কোঠাৰী আয়োগে আগবঢ়াইছিল। এইটো তোমালোকে চাবা ভালদৰে। তাৰপাছত তোমালোকে এইটো কুৱেশ্যন চাবা, মুডালিয়াৰ আয়োগৰ পৰামৰ্শক্ৰমে উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ সলনি কৰা মাধ্যমিক বিদ্যালয়ৰ সংখ্যা উল্লেখ কৰা। উত্তৰটো তোমালোকে চাবা, মুডালিৰ আয়োগৰ পৰামৰ্শক্ৰমে উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ সলনি কৰা মাধ্যমিক বিদ্যালয়ৰ সংখ্যা হ'ল 206খন। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা, কোন বৰ্ষত অসম মাধ্যমিক শিক্ষা আইন বলবৎ কৰা হৈছিল? উত্তৰ তোমালোকে চাবা, 1961 চনত অসম মাধ্যমিক শিক্ষা আইন বলবৎ কৰা হৈছিল। এইটো তোমালোকে কুৱেশ্যন মাৰ্ক এটা আছে, তোমালোকে এইটো কাটি দিবা, প্ৰিণ্টেড কেতিয়াবা ভুল হৈ যায়। নেক্সট কুৱেশ্যনটো আহিলে, মাধ্যমিক শিক্ষা বৃত্তিমুখী কৰাৰ ক্ষেত্ৰত শিক্ষা আয়োগ 1964 পৰা 66 নিৰ্ধাৰিত লক্ষ্য কি আছিল? উত্তৰটো হ'ল মাধ্যমিক শিক্ষা বৃত্তিমুখী কৰাৰ ক্ষেত্ৰত শিক্ষা আয়োগ 1964 পৰা 66 নিৰ্ধাৰিত লক্ষ্য আছিল 1. শিক্ষা আৰু উৎপাদনমুখিতা। এইটো হ'ল তোমালোকৰ উত্তৰটো, ভালদৰে চাবা। নেক্সট কুৱেশ্যন, নৱোদয় বিদ্যালয়ৰ গুৰুত্বপূৰ্ণ উদ্দেশ্য এটা উল্লেখ কৰা। উত্তৰটো হ'ল নৱোদয় বিদ্যালয়ৰ এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য হ'ল ছাত্ৰ ছাত্ৰীক থকা খোৱা আৰু পঢ়া বিনামূলীয়া কৰা। ছাত্ৰ ছাত্ৰীক থকা আৰু খোৱা আৰু পঢ়া বিনামূলীয়া কৰা। এইটো তোমালোকে চাবা ভালদৰে, তোমালোকে দেখুৱাই দিছোঁ ভালদৰে, তোমালোকে নিজৰ বহীত লিখি ল'বা। এইটো কুৱেশ্যনৰ এটা গুৰুত্বপূৰ্ণ কুৱেশ্যন। নেক্সট কুৱেশ্যন, আগতীয়া বাল্যকালৰ যত্ন আৰু শিক্ষা উদ্দেশ্য কি? উত্তৰটো হ'ল আগতীয়া বাল্যকালৰ যত্ন আৰু শিক্ষা উদ্দেশ্য হ'ল শিশুসকলক আনন্দমুখৰ পৰিৱেশত বিকাশ সাধন কৰা। এইটো তোমালোকৰ লাষ্ট কুৱেশ্যন আছিলে। তোমালোকৰ ভিডিঅ'টো আজি ইমানেই, তোমালোকক কুৱেশ্যন দিলোঁ তোমালোকৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে। তোমালোকে নিজৰ বন্ধু বান্ধৱীসকলে লিংকটো শ্বেয়াৰ কৰি দিবা, নিশ্চয়কৈ এটা ভিডিঅ'টো লাইক কৰি দিবা। আৰু যদিহে তোমালোকে আমাৰ চেনেলটোলৈ প্ৰথমকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ। আৰু তোমালোকে যদি কিছুমানে কুৱেশ্যন নাজানা তেনেহ'লে আমাৰ কমেণ্ট বক্সত জনাবা, মই তোমালোকক উত্তৰ দিবলৈ চেষ্টা কৰিম। আজি এই ভিডিঅ'টো মানে ধন্যবাদ।